পুনৰ জলিল টায়ার পুৰিল কলা পতাকা আৰক্ষী অৰ্ধসামৰিক বাহিনী মোতায়েন সৰ্থেবাৰীত জ্বলিছে ক্ষোভৰ জুই সৰ্থেবাৰীক উপজিলা ঘোষণা কৰাৰ দাবীত আৰু চৰকাৰী কাৰ্যালয়ৰ স্থিতাৱস্থা বাহাল ৰখাৰ দাবীত কলা পতাকা প্ৰদৰ্শন সৰ্থেবাৰীৰ পৌৰসভাৰ সন্মুখত কলা পতাকা প্ৰদৰ্শন কৰাৰ লগতে পৌৰসভাৰ কাৰ্যালয়ৰ সন্মুখত টায়াৰ জ্বলাই প্ৰতিবাদ সাব্যস্ত কৰে সৰ্থেবাৰীৰ প্ৰতিবাদী জনতাই এটাই দাবী সৰ্থেবাৰীক উপজিলা ঘোষণা কৰক আৰু চৰকাৰী কাৰ্যালয়ৰ স্থিতাৱস্থা বাহাল ৰাখক যদিহে বিজেপি চৰকাৰখনে সৰ্থেবাৰী ৰাইজৰ দাবী মানি নলয় আগন্তুক দিনত ইয়াতকৈও অধিক ভয়ানক আন্দোলন গঢ়ি তুলিব সৰ্থেবাৰীৰ ৰাইজে এই আন্দোলন হৈছে খিলঞ্জীয়াৰ সপক্ষে আন্দোলন খিলঞ্জীয়াৰ বিপক্ষে আমি আন্দোলন কৰিবলৈ যোৱা নাই আমি সৰ্থেবাৰী বৃহত্তৰ সৰ্থেবাৰী অঞ্চল এটা খিলঞ্জীয়া অঞ্চল এই খিলঞ্জীয়াসকলক আজি চৰকাৰে বঞ্চিত কৰিছে আমাৰ সৰুক্ষেত্ৰী সমষ্টি আছিলে আজি সমষ্টিটোক কাটি চাৰিভাগ কৰিলে নলবাৰী ডিষ্ট্ৰিক্টত নিলে বজালিত নিলে পাকা বেতবাৰীত নিলে চেঙাত নিলে আমাৰ সৰুক্ষেত্ৰী সমষ্টি বুলি আজি একোৱেই নাথাকিলে আজি আমাৰ সৰুক্ষেত্ৰী খিলঞ্জীয়া মানুহখিনিক এতিয়া বৰপেটা সমষ্টিত অন্তৰ্ভুক্ত কৰিছে তাত আমি এতিয়া এছ চিৰ তলত আমি এই জেনেৰেল মানুহখিনিয়ে ভোট দিব লাগিব আমি চৰকাৰক বুজাই আছিলোঁ যে বৃহত্তৰ সৰ্থেবাৰী অঞ্চলৰ যি ক্ষোভ তাক বুজিবলৈ চেষ্টা কৰক কিন্তু অহংকাৰী চৰকাৰখনে নিজৰ মতত অটল থাকি আমাৰ যি ক্ষোভ জনসাধাৰণৰ জীৱন স্বতঃভূতভাৱে সঁহাৰি আছিলে আন্দোলনৰ প্ৰতি তাক নুবুজিলে আৰু এই আন্দোলনক মৰ্যাদা নিদিয়াৰ ফলত আজি ৰাইজ স্বতঃভূতভাৱে ওলাই আহিছে আজি কলা দিৱস হিচাপে ৰাইজে নিজে স্বতঃভূতভাৱে এই দিনটো গ্ৰহণ কৰিছে আৰু ইতিমধ্যে আপোনালোকে দেখিছে যে ৰাস্তাৰ বিভিন্ন ৰাজপথত ৰাইজ ওলাই আহি টায়াৰ জ্বলাইছে আৰু এই এটা নমুনা মাত্ৰ কাৰ অকলে জুইৰ গুৰিৰ পৰা উঠি এই ৰাজপথত আন্দোলন কৰিব হৈছে আৰু শ্ৰমিক সংগঠনক দেখিছোঁ নিজৰ কৰ্মবৃত্তি এৰি আন্দোলনত জঁপিয়াই পৰিছে কিন্তু অভিমানী চৰকাৰখনে নিজৰ মতত অটল আছে আজি আমি কিমান হেৰি কৰিব লগা হৈছে ঠিক কলা পতাকা উৰাব লাগে তেওঁলোকক আমি সন্মান কৰিছিলোঁ এতিয়া আমি সন্মান নকৰোঁ তেওঁলোকক প্ৰবঞ্চনা প্ৰতাৰণা কিমান কৰিব তেওঁলোকে আজি অমৃত কলত মাটি ভৰাবলৈ দিছে তেওঁলোকে আমাক ভিক দিছে আৰু তেওঁলোকে আমাৰ পৰা অমৃত নিছে এয়া নেকি তেওঁলোকৰ প্ৰবঞ্চনা প্ৰতাৰণা হা ক'বলৈ বহুত আছে কিন্তু আমি যেনেকৈ ক্ষোভত জ্বলি আছোঁ কিন্তু ক'বলৈ আমাৰ ভাষা ওলাই অহা নাই তথাপি আমি কৈছোঁ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আপুনিতো কৈছিল যে আপুনি বোলে খিলঞ্জীয়াৰ হকে আছে কিন্তু আজি যিটো দেখিবলৈ পাইছোঁ যে আপুনি খিলঞ্জীয়াৰ হকে নাই আপুনি এই অফিচ কাছাৰীবোৰ সৌ দূৰ কয়াকুচিলৈ নিবলৈ ওলাইছে গতিকে আপুনি আমাৰ খিলঞ্জীয়াৰ কথা অলপ চিন্তা কৰক আমি খাতি খোৱা মানুহ গতিকে আমি কেনেকৈ ইমান টকা পইচা খৰচ কৰি সেই ঠাইলৈ যাব পাৰিম গতিকে আপুনি আমাৰ কথা কিয় চিন্তা নকৰে সৰ্থেবাৰীৰ পৰা হাবিজুৰ খানৰ ৰিপৰ্ট মাই নিউজ এনি